তিনিচুকীয়াত বিজেপি কৰ্মীৰ বিৰুদ্ধে সৰব হৈ পৰিছে আছুৰ কৰ্মকৰ্তাসকল। সামাজিক মাধ্যমত ফেচবুকত বিজেপি সমৰ্থকে আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে অশালীন মন্তব্য কৰাৰ বাবে সৰব হৈ পৰিছে তিনিচুকীয়া আছু। চাবুৱাৰ এক নম্বৰ গুইজান জিলা পৰিষদৰ সদস্য সঞ্জয় দাসে লুৰিণজ্যোতি গগৈ গৰু চোৰৰ সৈতে তুলনা কৰাত কুকুৰ পাৰে। তিনিচুকীয়া আঞ্চলিক ছাত্ৰ সন্থাই তিনিচুকীয়া সদৰ থানাত এজাহাৰ দাখিল কৰে। তিনিচুকীয়াত বিজেপি কৰ্মীৰ বিৰুদ্ধে সৰব হৈ পৰিছে সদৌ ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকল। সামাজিক মাধ্যম ফেচবুকত বিজেপি সমৰ্থকে আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈক কিছু অশালীন মন্তব্য কৰাৰ বাবে সৰব হৈ পৰিছে তিনিচুকীয়া আছু। আৰু ইফালে চাবুৱাৰ এক নম্বৰ গুইজান জিলা পৰিষদৰ সদস্য সঞ্জয় দাসে কেতবোৰ অশালীন মন্তব্য কৰাৰ বিৰুদ্ধে ইতিমধ্যে শুকুৰবাৰে তিনিচুকীয়া আঞ্চলিক ছাত্ৰ সন্থাই তিনিচুকীয়া সদৰ থানাত এজাহাৰ দাখিল কৰে। চাবুৱাৰ বিধানসভা সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকাৰ অতিকৈ ঘনিষ্ঠ তথা এক নং গুইজান জিলা পৰিষদৰ সদস্য তথা বিজেপি কৰ্মী সঞ্জয় দাস ডাঙৰীয়াই সদৌখম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে যি ফেচবুকত যি অপপ্ৰচাৰ যি লিপ্ত হৈছে এই ঘটনা আমি সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ। লগতে আজি তিনিচুকীয়া আঞ্চলিক ছাত্ৰ সন্থাই বিধায়কৰ ঘনিষ্ঠ সঞ্জয় দাসৰ বিৰুদ্ধে আমি তিনিচুকীয়া সদৌ থানাত এখন এজাহাৰ দাখিল কৰিছোঁ।